নমস্কাৰ আজি আমি বনাবলৈ লৈছো স্পেশাল ভেজ চাওমিন ৰেচিপি আৰু ইয়াৰ বাবে আমি সসপেন এটাত অকমান পানী গৰম কৰি লৈছো অকমান নিমখ দি লৈছো আৰু ইয়াতে কেইটোপালমান আমি ৰিফাইন অইল দি লম আৰু এতিয়া আমি এপেকেট চাওমিন ইয়াতে দি দিলো মই দুজনৰ বাবে বনাইছো গতিকে এপেকেট দিছো আৰু চাওমিনখিনি আধা হিজামান হোৱাৰ লগে লগে আমি এইখিনি এটা ফুটা থকা বাচনত ঢালি দিম পানীখিনি যাবলৈ দিম এতিয়া আমি এখন কড়াইত 3 চামুচমান তেল দিম আৰু এটা পিয়াজ ইয়াতে কাটি দিছো সৰু সৰুকৈ কেঁচা জলকীয়া কাটি দিছো আৰু পিয়াজখিনি ৰংচুৱা হোৱালৈকে আমি ভাজি লম ইয়াৰ পাছত আমি সৰু সৰু দীঘলীয়াকৈ কাটি থৈ দিয়া গাজৰ দি দিলো আৰু ইয়াৰ পাছত আমি বিন দি দিম সৰু সৰুকৈ কাটি থৈ দিয়া বিন আৰু ভালদৰে এইখিনি এবাৰ আমি লৰাই চৰাই দিম অকমান নিমখ দি লৈছো বৰ বেছি দিব নালাগে সামান্য নিমখ দিব আৰু ভালদৰে এইখিনি কম জুইত প্ৰায় আধা ভাজামান হোৱালৈকে ভাজি থাকিব আধা ভাজামান হ'লে এনেদৰে টমেটো সস 2 চামুচমান দিব পাৰে আৰু চিলি সস দিব পাৰে 1 চামুচমান আৰু যদি soya সস থাকে soya সসও দিব পাৰে 2 চামুচমান তাৰ পাছত মই দিলো এয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দিয়াৰ পাছত মই চাওমিনখিনি ইয়াতে দি দিলো আৰু এতিয়া এইখিনি ভালদৰে হেতাৰে মিক্স কৰি লম এনেদৰে আমি জুইটো কমাই লৈ ভালদৰে হেতাৰে গুটিখিনি মিক্স কৰি লৈ মেগি মছলা থাকিলে মেগি মছলা অকমান দি ল'ব পাৰে আৰু ভাল ফ্লেভাৰৰ বাবে আমি শাহি গাram masala অকমান দি লৈছো এটো দিলে খুব ধুনিয়া গন্ধ আহিব আৰু খাইও ভাল লাগিব সেইভাবে অকমান শাহি গাram masala দি লৈছো 1 মিনিট মান পাছতে এয়া আমাৰ হৈ গল গৰম গৰম ভেজ চাওমিন ৰেচিপি খাবৰ বাবে প্ৰস্তুত হৈ উঠিছে আপোনালোকে কেঁচা পিয়াজ আৰু টমেটো সস ব্যৱহাৰ কৰি গৰমে গৰমে পৰিবেশন কৰক আৰু ভিডিওটো চাই কেনেকুৱা পালে জনাব লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰিব আপোনালোকৰ অকমান সহযোগিতাই ভিডিওবোৰ আগবাঢ়ি যোৱাত সহায় কৰে ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ